দেহাটো মলিও মুখখান নমৰে, সেনকা মই লিখিয়া বৰি চৰি সব পুহি আছো। মই নহলি এইখন ঘৰ জহন নামে গেল কিনো চাব এইগিলা একো চাদ ভাত নাপাওঁ ভাই নাপাহা নাই নিজে নিজে বহি খা খুন্দাই আহি খাবি থৈ দিয়ে মোৰ আগত এতিয়া কথা নবগৈ বিয়েনি মই নাথাকো মই একে জ্বৰ হৈ আছিলোঁ এতিয়াও মোৰ দেহাটোত বল শক্তি অহা নাই মই তেওঁ মানে এখন দুখন বন্ধ কৰি শুই আছো আ এতিয়া সেইটো ভাও জুইটো মই থাকিব নোৱাৰোঁ এনে কটকটীয়া মানুহ এতিয়া ধৰিয়া এহেঁতে ভাবছে কি ভালে হৈছে দে আয়া বন্ধ গেলে নহয় বন্ধনক তাৰপৰা আহিবা কওক যায় কেনচাই নহয় আৰু কতো যাবা দেখবি কাম বন কৰি ঘৰতে থাকা দেখি থাকে ঘৰতে কাম বন কৰে আই একো কামে কৰিব নিদিয়ে আই বহুত মৰমত ৰাখে নহয়নে আই নাচেনে অই চাঙৰ তুলিক তলত একেবাৰে জোন নিদি ধোঁহা দেই মোক তাই এতিয়া বন্ধনক বেছি দেখিয়ে নহ'লে তাই চাহিটো বহাই দিলা হয় দিলা হা এতিয়া আয়ে বনাইছে অমুখা কি বনাইছে আয়েহে জানে এয়া বাৰু খাইছোঁ আকৌ হেৰি বুঢ়া মানুহ বনাইছে আৰু বেমাৰী বুজি নাপয় ই বুজি নাপয় মুঠাই দি জুতিকে আৰু খাওঁ আৰু আনবাৰো শুব নোৱাৰ কিয় নানি এইবিলাক মই একো ৰান্ধনি ঘৰত ভৰ্তি হৈ আছে চুঙতে মাত হালধি গুড়া হে চেনি চাপাত নহয়নে অ' হালধি গুড়াকে খাবি তাই নহয় নাখাওঁ পিছে বিয়েনি গোটাই বল নহা হৈছে নি দেহাটো হয় বিয়েনি মই যদি খোজকাঢ়ি যাওঁ কোনোবাই জানো পাচলি গলতাহে মাৰি দিছে সেই নিচিনা হান পাওঁ আ বলে নাই বলে নাই এতিয়া মই অভ্যাসত যাই থাকোঁ বিয়েনি তাকনো মন কোনে নুশুনবো সেইকাৰণে নিজৰ বেমাৰ নিজৰ গাতে লৈ আছোঁ এটা পা এটা আনি দিবি বাপা এইবিলাক পাৰা চাৰা খাব নোৱাৰে আয়ে হাই পিছা আছে পটকৈ মৰি যাব ঠলি যায় এনেই মানুহটো বেমাৰী হয়নে আই অঁ এইবিলাক পাৰা চাৰা খাব নোৱাৰা নহয়নে ক'ৰবাত উৰা পাৰাহে হ'ব অঁ বিয়েনি মই এতিয়া যাওঁ দে দাঙি দে বিয়েনি তাই বন্ধনৰ পৰা আহিব পাৰিছে ভাজিটাকে ৰান্ধ কেতিয়াবা আহিবই নহয় বিয়েনি দিন থাকিলে অলপ ভাজোতে মাছে মাংসে খাব পাৰিলোঁ হয় বিয়েনি গ'লে আলু গুটি ভাতত দিয়া ভাত দিব এনে গোটেই একোৱে নে কিয়নো বোকা হৈ গিলা আৰু গোটেই খাবি দে কেতিয়াবা ভাল ভুলকৈ খুৱাব আৰু এইগিলা হেৰি কৰিব নাঙে আই বাবা এই ক'ৰবাত আকৌ চিয়াতি এইগিলা যায় দে আজিকালি এইবিলাক বস্তু হল পুনি থাকা খালৰ নিচিনা দলচপৰাটো মাৰি দিছা বহল হৈ গেছি পুনিখিনি আকৌ দলচপৰাটো চেমাৰি গেছি আকৌ চাপ খাই আছে এনে সেই নিচিনা বস্তু হয়নে নহয় শুনাই চলি চানাৰ লাগি এডাল বনালো খুৰা ঘূৰাবা তুমি কেনেকে মোক ঘূৰাই দিছা
সেইগুলা বাদ দি মই যিমান পইচা দিলেও মই ভোট নেবেচো তহঁতক গম পাইছানে মই সেইটো ভোট হেৰি কৰা নহয় গোটেই অসমখনকে বেচা নিচিনা হ'ব মই আৰে ভাই তই কি ভাবি ইলেকশ্যনৰ পিছত কি ভাবি তই একো নালাগে মোক টকা হ'লে মই এতিয়াই খাম বুজি নাপাওঁ আকৌ ভাল আইডিয়া দিছিলো মই কি বস্তু ভাই হে কোনো পধ্যে তই নৰাবা মানে কোনো পধ্যে তই নৰা এইবাৰ চালা এইবাৰ তহঁতক সোধাই নেৰো এই বেলেগ টপিক বাঢ়ি গৈ মোক ৰহ এটা ভেলুৱাক ফোন কৰি লওঁ ৰ মই হেল্ল' এইয়া ফোনটো ধৰণটো তোৰ ইমান টাইম লাগে নে নাই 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 এই একদম আমাৰ প্লেনগিলা একদম ছাকচেছ হোৱা নাই আমাৰ দালি গল নাই ইংকে অঁ অঁ আৰু হেই মই এটা কথা ভাবছোঁ এই আমাৰ ইংকেটো কাম নহয়ে মই বুজি পাইছোঁহে মোৰ তাৰ এটা ডাঙৰ বৈদ আছে তই যদি কামটো কৰা কিন্তু তোৰে লাভ হ'ব তই কামটো কৰিবি নেকি অঁ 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 মই বৈতুলত ভালকৈ কথা পাতিম তাতে মই একেলগে যাম অঁ হ'ব দে হ'ব দে এইবাৰ এইবাৰ পূৰা জেগাত লাগি যাব অঁ মই যাই আছোঁ তোৰ তাত যাই আছোঁ মই অঁ অঁ হ'ব দে